জামুগুৰিহাটত ছাত্ৰ সন্থাৰ উদ্যোগত খাদ্য সামগ্ৰী বিতৰণ। লকডাউনৰ ফলত যাতে বিশেষকৈ দৰিদ্ৰ ৰাইজৰ কোনো অসুবিধাৰ সন্মুখীন নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি দৰিদ্ৰজনৰ কাষত থিয় দিছে বিভিন্ন দল সংগঠন তথা ব্যক্তি বিশেষ। চৰকাৰী কৰ্মচাৰীৰ পৰা আৰম্ভ কৰি অনুষ্ঠান প্ৰতিষ্ঠান আদিয়ে আৰ্তজনক সহায় কৰিছে সামৰ্থ্য অনুযায়ী। ৰাজ্যখনৰ বিভিন্ন ঠাইৰ লগতে শোণিতপুৰ জিলাৰ জামুগুৰিহাটতো আৰ্তজনক সহায় কৰিছে সকলোৱে। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান তথা ব্যক্তি বিশেষৰ সহায় অব্যাহত থকাৰ মাজতে আজি সদৌ জামুগুৰি ছাত্ৰ সন্থা আৰু শোণিতপুৰ জিলা ছাত্ৰ সন্থাৰ যৌথ প্ৰচেষ্টাত জামুগুৰিহাটৰ একাংশ দৰিদ্ৰ ৰাইজলৈ আগবঢ়াই বিভিন্ন খাদ্য সামগ্ৰী। শোণিতপুৰ জিলা ছাত্ৰ সন্থাৰ সভাপতি অভিজিৎ নাথৰ নেতৃত্বত ছাত্ৰ সন্থাৰ বিভিন্ন বিষয়ববীয়াই জামুগুৰিহাটৰ কেতবোৰ গাঁৱত প্ৰৱেশ কৰি ঘৰে ঘৰে গৈ বিতৰণ কৰে খাদ্য সামগ্ৰী। চাউল, দাইল, মিঠাতেল, চয়াবিন, আলু, পিঁয়াজকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীবোৰ সামাজিক দূৰত্ব বজাই ৰাখি বিতৰণ কৰা কাৰ্যৰ শলাগ লৈছে ৰাইজে। জামুগুৰিহাটৰ পৰা চন্দন শৰ্মাৰ ৰিপ'ৰ্ট, অসম টুডে'।